কি খবৰ মই যদুমনিয়ে মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনালো থাম্বনেল দেখি অলৰেডি আপোনালোকে গম পাইছে এন স্ক্ৰিন আৰু আপোনাৰ আই কাৰ্ড তো আপুনি কেনেকৈ লগাবই মানে তো লগাবই লাগিব কাৰণ আপোনাৰ ভিডিঅ'ত আপোনাৰ এন স্ক্ৰিন আৰু আই কাৰ্ড লগোৱাটো 100% আপোনাৰ প্ৰয়োজনীয় আপুনি আপোনাৰ কি হয় আপোনাৰ সাপোজ আপুনি যেটো আপুনি ভিডিঅ' আপুনি বনাইছে সেই ভিডিঅ'টো আপোনাৰ ভিউজ নাহিবও পাৰে কিন্তু সেই ভিডিঅ'টোত এজন যেতিয়া ভিউৱাৰ্স আহিব ভিউৱাৰ্স অহা লগে লগে সেই আপোনাৰ যেটো আই কাৰ্ডত আপোনাৰ যেটো আপুনি এটা ভিডিঅ' আপুনি তাত আই কাৰ্ডত আপুনি লগাইছে কাৰণ যদি আপুনি এটা টেকনিক্যাল ভিডিঅ' বনাইছে কিন্তু তাত যদি আপুনি সাপোজ আপুনি এন্টাৰটেইনমেন্টৰ এটা ভিডিঅ' আপুনি আপোনাৰ আই কাৰ্ডত আপুনি দেখুৱাই দিছে তো হে আপোনাৰ নতুন যেতিয়া ভিউৱাৰ্সজন আহিব ভিউৱাৰ্সজনে হে আই কাৰ্ডত থকা বুটামত যেটো আপুনি ভিডিঅ' দিছে হেতু ভিডিঅ' যদি আপুনি ক্লিক কৰে কাৰণ হেজনে তেনেকুৱা ভিডিঅ'ই ভাল পায় তো আপোনাৰ সেই আই কাৰ্ডত থকা ভিডিঅ'টোৱে বহুত লোকে চাই আপোনাৰ যেটো মেইন ভিডিঅ' আপোনাৰ হেতু ভিডিঅ'ত আপোনাৰ ভিউজে নাহিব কিন্তু আপোনাৰ যেটো আই কাৰ্ডত আপুনি যেটো ভিডিঅ' লগাইছিলে কিন্তু হেতু ভিডিঅ'ই আপুনি সবতকে বেছি ভিউজ পাব কাৰণ মোৰ এটা এনেকুৱা এটা ভিডিঅ'ত মই আই কাৰ্ড লগাইছিলো সেই আই কাৰ্ডৰ ভিডিঅ'টোহে মোৰ বেছিকৈ ভাইৰেল হৈ মানে মোৰ ভিউজ আহিছে তো মই বোলো নহয় মই আপোনালোকৰ আগতো কথাটো শেয়াৰ কৰো কাৰণ এন স্ক্ৰিন আৰু আই কাৰ্ডত কিমান লগোৱাটো কিমান প্ৰয়োজনীয় বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক দুটামান কথা কৈ দিও ফাৰ্স্ট আপুনি আপোনাৰ আই কাৰ্ড লগলে কি প্ৰয়োজনীয় হ'ব মই সকলোখিনি কলোৱে আৰু আপোনাৰ যেটো আপোনাৰ এন্ড স্ক্ৰিন হয় হে এন্ড স্ক্ৰিনটো আপোনাৰ সবতকে যেটো আপুনি শেষত ভিডিঅ'টো আপুনি লগাব সেই ভিডিঅ'টো কি হয় আপুনি সাপোজ আপোনাৰ ভিউৱাৰ্স যিজনে আপোনাৰ সাপোজ কে এন্টাৰটেইনমেন্ট বা আপোনাৰ যিকোনো এটা ভিডিঅ' আপোনাৰ সাপোজ আপুনি টেক ভিডিঅ' এটা বনালে বা এন্টাৰটেইনমেন্টৰ এটা যিকোনো মানে আপোনাৰ ভিডিঅ' বনালে তো সেই ভিডিঅ'টো হি তেওঁ হেকলৈকে চালে ভাল পালে তো ভাল পোৱাৰ পিছত আপোনাৰ যেটো আপোনাৰ এন্ড স্ক্ৰিনত যেটো আপোনাৰ ভিডিঅ' থাকিব আৰু তাৰ হেতু ৰিলেটেড ভিডিঅ' যিখিনি আপুনি আপোনাৰ এন্ড স্ক্ৰিনত আপুনি লগাব হেতুত ক্লিক কৰিলে তো সকলোখিনি ভিডিঅ'তে আপোনাৰ ভিউজ অহাটো 100% গ্যাৰান্টি কাৰণ এন্ড স্ক্ৰিন লগাই মই সকলো অলপ যথেষ্টখিনি মই ভিউজ পাইছো সাবস্ক্ৰাইবাৰো বাঢ়িছে তো আপোনালোকও এই এন স্ক্ৰিন আৰু আই কাৰ্ড ব্যৱহাৰ কৰক তো সকলো যদি এইকিটা বস্তু আপুনি ব্যৱহাৰ কৰে তো আপোনাৰ ভিডিঅ' 100% আপোনাৰ ৰেংক কৰিব ঠিক আছে আপোনালোকক এতিয়া মই আপোনাৰ স্ক্ৰিনত মই আপোনাক দেখাই দিছো আপোনাক তো বন্ধুসকল এতিয়া মই আপোনাক মোবাইলৰ স্ক্ৰিনত ডাইৰেক্ট মই আপোনাক মানে ইউটিউব যেটো ষ্টুডিঅ' আছে মই ষ্টুডিঅ'ত আপোনাক ক্ৰোম ব্ৰাউজাৰত গৈ পেলে মই খুলি ইয়াত আপোনাক ডাইৰেক্ট দেখাই দিছো তো সকলো জানে সেইকাৰণে মই আৰু এটো মানে ভিডিঅ'টো বেছি অলপ দীঘল হৈ যাব পাৰে তো সেইকাৰণে মই আপোনাক এটো প্ৰথমৰ পৰা খুলি নেদেখুৱালো মই ডাইৰেক্ট আপোনাৰ যেটো আপোনাৰ ইউটিউব ষ্টুডিঅ' হয় ইউটিউব ষ্টুডিঅ' আপোনাৰ যেটো ভিডিঅ' মেনেজাৰ আছে ভিডিঅ' মেনেজাৰত আপুনি গৈ পেলে খুলিব তাৰ পিছত খোলাৰ পিছত আপোনাৰ ফাৰ্স্ট আপুনি কোনটো ভিডিঅ'ত আপোনাৰ এন স্ক্ৰিন লগাব আপুনি সাপোজ মই আপোনাক এটা এন স্ক্ৰিন মই লগাই পেলে আৰু আই কাৰ্ড মই লগাই দেখাই দিছো আপোনালোকক এটো সাপোজ আপুনি এই ভিডিঅ'টো আপুনি সাপোজ যেটা ক্লিক কৰি যেটো আপোনাৰ এই পেন্সিল যেটো আপোনাৰ বুটাম দেখিছে পেন্সিল বুটামটো আপুনি ক্লিক কৰি দিব ঠিক আছে এই পেন্সিল বুটামটো ক্লিক কৰাৰ পিছত আপোনাৰ যেটো ভিডিঅ' হয় এই ভিডিঅ'টো পুৰা ডিটেইলছ আপোনাৰ ইয়াত আহি যাব দেখিছে নহয় এটো এই পিনে তাৰ পিছত আপোনাৰ চাই লওক আপুনি যেটো আপোনাৰ ৰাইট সাইডে এটো আপুনি দেখিছে এন স্ক্ৰিন আৰু আই কাৰ্ড তো মই প্ৰথমতে আপোনালোকক এন স্ক্ৰিনটো আই কাৰ্ডটো মই লগাই পেলে দেখাই দিছো কেনেকৈ লগাব আপুনি আইটো যেটো পেন্সিল বুটাম আছে পেন্সিল বুটামটো আপুনি ক্লিক কৰিব দেখিছে নহয় মই এটো ক্লিক কৰিলো এতিয়া আপোনাৰ ইয়াত মই আহি আছে ৰব অলপ মই এতিয়া সক আপুনি দেখিছে আপুনি ইয়াত যেটো ভিডিঅ' আপোনাৰ প্লাস বুটাম আহিছে তাৰ পিছত সেকেন্ড আহিছে প্লেলিষ্ট চেনেল তো আপুনি আপোনাৰ আই কাৰ্ডত আপুনি ভিডিঅ' ফাৰ্স্ট আপুনি ভিডিঅ' লগাব পাৰিব ভিডিঅ'টোত আপুনি আপোনাৰ তাৰপিছত আপোনাৰ প্লেলিষ্ট আপুনি যেনেকৈ আপুনি আপোনাৰ চেনেলত আপুনি প্লেলিষ্টখন বনাই থৈছে তো তেনেকৈ আপুনি ইয়াত লগাব পাৰিব
তাৰ পিছত আপোনাৰ যিটো চেনেলৰ আপোনাৰ লোগো হয় সাবস্ক্ৰাইব কৰিবৰ কাৰণে আপোনাৰ সেই লোগোটো আপুনি তাত লগাব পাৰিব ঠিক আছে মই ফাৰ্স্ট আপোনাক মই আপোনাক কেনেকৈ প্লেলিষ্ট আপোনাৰ লগাব পাৰে মই দেখাই দিছো ইয়াত ক্লিক কৰিব প্লাস বুটামটোত ইয়াত আপোনাৰ যিখিনি এনেকৈ মই এইখিনি এইগিটা মই প্লেলিষ্ট বনাই থৈছো তো মই ইয়াৰ যিকোনো এটা প্লেলিষ্ট মই ইয়াত লগাব পাৰিম আপোনাৰ যদি আপুনি বনাই থৈছে আপুনি প্লেলিষ্ট যদি আপোনালোকে প্লেলিষ্ট বনাব নাজানে তেতিয়ালে মোৰ কমেন্ট বক্সত আপুনি কমেন্ট কৰিব মই তাৰ ওপৰত এটা ভিডিও বনাই দিম এই যেটো মই এটা এতিয়া প্লেলিষ্টটো মই ইয়াত সিলেক্ট কৰিলো চাই লওক এতিয়া ইয়াত দেখিছনে আপুনি ইয়াত সাজেষ্টত আই কাৰ্ডত আপোনাৰ মোৰ এটা ভিডিও আহি গৈছে ইয়াত ক্লিক কৰাৰ লগে লগে যিজন ভিউৱাৰ্ছ আহিব তো তেওঁ মোৰ এই এন্টাৰটেইনমেন্ট আসামিজ বুলি মই যেটো এটা প্লেলিষ্ট বনাই থৈছো এই প্লেলিষ্টত ক্লিক কৰিলে গোটেইখিনি ভিডিও তেওঁ চাব পাৰিব ঠিক আছে তাৰ পিছত মই আপোনাক দেখাই আছো ইয়াত আপুনি আকৌ এই যেটো কাৰ্ড অপচন দেখিছে এই কাৰ্ডৰ প্লাস পইণ্ট ইয়াত ক্লিক কৰিব ঠিক আছে এতিয়া ইয়াত এনেকৈ সৰুকে আহিছে ইয়াত চাই লওক এনেকৈ আহিব আপোনাৰ এতিয়া আপুনি ইয়াত সাপোজ আপুনি কি লগাব বিচাৰে আপুনি এই ভিডিও যেটো অপচন আছে ভিডিওটো ক্লিক কৰি দিব ঠিক আছে তো ভিডিওটো ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ আহিব আপুনি চাই লওক এটো চাই লওক ইয়োৰ ভিডিওস আৰু এনি ভিডিও অন ইউটিউব তো আপুনি ইয়াত যদি আপুনি কিবা সাৰ্চ কৰিব পাৰে আপোনাৰ যিকোনো ভিডিও এটা তো মই এতিয়া সাৰ্চ কৰি আপুনি ইয়াত লগাব পাৰে আপোনাৰ ভিডিওখিনি আপোনাৰ ভিডিওটোৰ নামটো ইয়াত লিখি দিলে আপোনাৰ কোনটো ভিডিও বনাই আছে কিহৰ ওপৰত বনাই আছে তো এটো লিখি পেলা সাৰ্চ কৰি লগাব পাৰে কাৰণ আপুনি যদি আপুনি সাৰ্চ কৰিবলৈ নিবিচাৰে তেতিয়ালে আপোনাৰ ইয়োৰ ভিডিও যিখিনি আপোনাৰ তলত এইখিনি আপুনি দেখিছানে মোৰ ভিডিওখিনি এতিয়া আহিছে ইয়াত মই ইয়াত সাপোজ আপোনাক এটা ভিডিও আপোনাক মই লগাই পেলাই দেখাই দিছো এটো সাপোজ মই এটো ভিডিওটো আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপুনি দেখিছনে এতিয়া এটো মোৰ ভাগৰ এটা আই কাৰ্ড লাগি গল দেখিলে নহয় মই আপোনাৰ এই প্লেলিষ্টটো মই ডিলিট কৰি দেখাই দিছো এই প্লেলিষ্টটো আপোনাক ডিলিট কৰি দিছো এতিয়া মোৰ অকল ভিডিওটোৱে আছে তাৰ পিছত আপুনি যেতিয়া আপুনি এটা আকৌ সেকেন্ড এটা আপুনি লগাব বিচাৰে এই সেকেন্ডটো লগাবলৈ হলে এইটো যেটো আপোনাৰ আজডাল দেখিছে এই আজডাল অলপ টানি লব বুলে আপুনি ইমানখিনি জায়গাতে যেনেকৈ এতিয়া এজন ইউটিউবাৰে কয় সাপোজ মই এতিয়া ভিডিও এটা কৰি আছো মোৰ আই বুটামত আপুনি সক ভিডিওটো আছে বুলি কয় তো আপোনাৰ সেই ভিডিওটো জুখৰ মতে আপুনি সেই ওপৰত আপুনি আই কাৰ্ডটো লগাব পাৰিব তো তেনেকৈ আপুনি মই এতিয়া সেকেন্ডটো আই কাৰ্ডটো আপোনাক লগাই পেলাই দেখাই দিছো আকৌ আগৰ নিচিনাকৈ তাৰ পিছত আপোনাৰ এই ভিডিওটো আপুনি ক্লিক কৰি দিব ভিডিওটো ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ আহি গল এতিয়া মোৰ ভাগৰ দেখিছে নহয় তো মই ইয়াত আকৌ এটা মই ইয়াত ভিডিও লগাই দিছো ইয়াত ভিডিওটো আপুনি ক্লিক কৰি দিলে হৈ গল বস ইমানে বেছি ইমান আপুনি সক আপুনি মোৰ এটো অলৰেডি আই কাৰ্ড লাগি আছে তো মই আৰু এটা আপোনাক আই কাৰ্ড লগাবলৈ হলে আপুনি এই যিডাল আজ দেখিছে আজডালক আপুনি এফালে টানি ল'ব অলপ এনেকৈ আপুনি অলপ টানি ল'ব টানি পেলাই তাৰ পিছত কালি একদম এটা কোন দুখত আপুনি সেই কথাটো কৈছে বুলি এটো দুখত মই লগাম তো আপুনি তেনেকৈ লগাব পাৰিব তাৰ পিছত আকৌ কাৰ্ডত গৈ আপুনি ভিডিওত যাব ভিডিওত গৈ আপুনি যিকোনো এটা আপুনি ভিডিও এনেকৈ ক্লিক কৰিব সিলেক্ট কৰি দিব তো আপুনি দেখিছে এতিয়া মোৰ তিনটা আই কাৰ্ড অলৰেডি লাগি গৈছে তাৰ পিছত আপোনাৰ এই যেটো আপোনাৰ এটো চাই লওক এই সেভ বুটাম আপোনাৰ ওপৰত আছে যেটো সেভ ক্লিক কৰিব দিছে সেই সেভ বুটামটো আপুনি ক্লিক কৰি দিব এটো আপোনাৰ সেভ হৈ যাব এতিয়া আপোনাৰ যেটো আপুনি আই কাৰ্ড লগাইছিলে এটো আই কাৰ্ড আপোনাৰ কমপ্লিট এতিয়া মই আপোনাক এণ্ড স্ক্ৰিনটো লগাই দেখা দিছো কেনেকৈ লগাই আপুনি এণ্ড স্ক্ৰিনটো একে পেন্সিল বুটামটো আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ আহিব চাই লওক ইয়াত আপোনাৰ আহিছে দেখিছে না এটো আপোনাৰ এলিমেন্ট আপুনি কেনেকৈ লগাব বিচাৰে আপুনি এনেকুৱা ইয়াত বিভিন্ন ধৰণৰ আছে আপুনি এপিনে দুটা ভিডিও লগাব পাৰে তাৰপিছত এপিনে আপোনাৰ সাবস্ক্ৰাইব বুটামটো লগাই এপিনে এটা ভিডিও লগাব পাৰে তো এইফালে এটা দেখিছে না আপুনি এটা ভিডিও লগাই আকৌ মাজত আপোনাৰ সাবস্ক্ৰাইব যেটো আপোনাৰ বুটামটো তাৰ পিছত আপুনি এপিনে এটা ভিডিও মই আপোনাক এটো লগাই পেলাই দেখাই দিছো আপুনি এটো ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপুনি চাব এটা দেখিছে না ইয়াত মোৰ অলৰেডি সাবস্ক্ৰাইব বুটামটো আহিয়ে গৈছে অলৰেডি এটো চাই লওক আৰু এতিয়া ইয়াত আপোনাৰ যিখন প্লেলিষ্ট আছে প্লেলিষ্টটো আপুনি সিলেক্ট কৰিব পাৰে নহবা আপুনি ভিডিও দিব পাৰে মোৰ এতিয়া প্লেলিষ্ট বনাই থোৱা আছে কাৰণে প্লেলিষ্টত আপোনাৰ আহিছে দেখাইছে তো এতিয়া মই এটো আপুনি বাকচ গিটা যেটো দেখিছে আপুনি এটো ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ব্লু হৈ গল নহয় ব্লু হৈ যোৱাৰ পিছত আপোনাৰ ইয়াত
এপিনে লেফট সাইডে যেটো পেন্সিল আপোনাৰ বুটাম দেখিছে এই পেন্সিল বুটামটোত আপুনি ক্লিক কৰি প্লেলিষ্টখন আপোনাৰ যিকোনো প্লেলিষ্ট মই এটা প্লেলিষ্ট বনাই থোৱাৰ কাৰণে এনেকে ডাইৰেক্ট আহি গৈছে আপোনাৰ প্লেলিষ্ট যদি আপুনি বনোৱা নাই তেনেকে নাহে ডাইৰেক্ট আপুনি ভিডিঅ' লগাব পাৰিব ঠিক আছে মই এটো প্লেলিষ্টটো লগাই দিছো ইয়াত প্লেলিষ্টটো লগাই আপুনি কোন দুখত আপুনি লগাব বিচাৰে কাৰণ এই ভিডিঅ'টো হিহতি ইউটিউবৰ ফালৰ পৰা এটো একে ভিডিঅ'টো আপোনাৰ হিহতি নিজে সবতকে লাষ্টৰ যেটো মানে লাষ্টৰ যেটোখন আছে হেতুখন আপোনাৰ ডাইৰেক্ট দিয়ে এটো চাই লওক মই এটো 4 মিনিট 51 সেকেন্ডৰ যেটো ভিডিঅ' আছে একদম সবতকে লাষ্টৰ দুখতে দিয়ে হিহতি সিলেক্ট কৰিব আপুনি আকৌ নিজে মিলাবলৈ প্ৰয়োজনে নাই হিহতি অলৰেডি বৰাবৰ কৰি দিয়ে তাৰ পিছত আপুনি সেকেন্ড আপুনি যেটো ভিডিঅ' আপুনি এটা লগাব বিচাৰিছে এটোত ক্লিক কৰি দিব ঠিক আছে এই ভিডিঅ'ত ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াত চাই লওক আপুনি মোস্ট ৰিসেন্ট আপলোড আপোনাৰ যেটো ভাল একদম ভাল ভিউজ আহি আছে হেতু ভিডিঅ' আপুনি ইয়াত লগাব বিচাৰে নেকি তাৰ পিছত আপোনাৰ চাই লওক চাব পাৰে বেস্ট ফৰ ভিউৱাৰ ইয়াতো আপোনাৰ যিমান আপোনাৰ সবতকে ৰেংকত থকা ভিডিঅ'টো আপুনি লগাব পাৰে তাৰ পিছত আপোনাৰ স্পেক ভিডিঅ' এটোত আপুনি সিলেক্ট কৰিব কাৰণ এটোতে আপুনি আপোনাৰ নিজৰ পছন্দক এটো ভিডিঅ' আপুনি কোনটো লগাব বিচাৰে এন স্ক্ৰিনত তো হেতুৱে আপুনি এই সবতকে লাষ্টত যেটো অপচন আছে এই লাষ্টৰ অপচনটো আপুনি ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰাৰ পিছত আপোনাৰ এনেকা আহি চাই লওক আপুনি এটা আপুনি কোনোবা এটা ভিডিঅ' আপুনি ইয়াত আপুনি লগাব পাৰিব ঠিক আছে মই এটা কোনোবা এটা ভিডিঅ' মই ইয়াত লগাই দিছো যিকোনো এটা ভিডিঅ'ত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখিছে এটা মোৰ ইয়াত অলৰেডি এপিনে মোৰ প্লেলিষ্টখন আহি গৈছে ৰাইট সাইডে আৰু লেফট সাইডে এটো আপোনাৰ মোৰ এটা ভিডিঅ' আহি গৈছে আৰু এই সাবস্ক্ৰাইব বুটামটোত আপুনি এবাৰ ক্লিক কৰি পেলে সাবস্ক্ৰাইব বুটামটো আপুনি অলৰেডি দেখিছে এই সাবস্ক্ৰাইব বুটামটোত আপুনি ইয়াত ক্লিক কৰি আপুনি বহাব পাৰে অটোমেটিকলি আপুনি এই যেটো আপুনি এলিমেন্ট প্ৰথমে সিলেক্ট কৰিছিলে এই এলিমেন্টটো জৰিয়তে আপোনাৰ নিজৰ মতেমতে সাবস্ক্ৰাইবৰ যেটো বুটাম আছে এটো অটোমেটিকলি আহি যায় আৰু আপুনি নিজৰ লগাব বিচাৰে যদি লগাব বিচাৰে তো লগাব পাৰে ঠিক আছে এতিয়া আপুনি এই ওপৰত যেটো আপোনাৰ সেভ অপচন দেখিছে এই সেভ অপচনটো আপুনি ক্লিক কৰি দিব তো অটোমেটিকলি আপোনাৰ এন স্ক্ৰিন আৰু যেটো আই কাৰ্ড হয় আপোনাৰ এই দুটা বস্তু আপোনাৰ ভিডিঅ'টোত অলৰেডি লাগি গৈছে তো বন্ধুসকল এতিয়া আপুনিও এন স্ক্ৰিন আৰু আই কাৰ্ড আপুনি লগাব পাৰিব তো বন্ধুসকল যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে এটা লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু আপোনাৰ বন্ধু নিজৰ নজনা বন্ধু আছে তেওঁলোককো আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ জয় অসম